নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আচৰিত ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গতিকে ভিডিঅটো নিশ্চয় একেলগে চাই থাকিব এতিয়া আহকচোন বেছি পলম নকৰি ভিডিঅটোলৈ আগবাঢ়ো যোৱাবাৰৰ প্ৰশ্ন আছিল কোনখন দেশত দবা খেলৰ উৎপত্তি হৈছিল ইয়াৰ উত্তৰটো হৈছে ভাৰত দেশত প্ৰথম দহগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা পাঁচগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ মেকবেদ বড়ো ৰিমিলি ডেকা বিজয় ৰয় নুৰুল আমিন হক প্ৰাণজিৎ দেউৰী অৰূপ হেনচুৱা প্ৰাঞ্জল মৰাণ মেজিক লাইফ বুবুল অঞ্জিত সোণোৱাল মানস প্ৰতিম কলিতা হাজাৰ আলী যদুকুমাৰ দাও দীপজ্যোতি বৰুৱা সত্যজিৎ শইকীয়া আৰু দিলজান শুদ্ধ উত্তৰ দিতাসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু যিসকল সদাশয় ব্যক্তিয়ে অংশগ্ৰহণ কৰিলে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে পুনৰ অংশগ্ৰহণ কৰি জ্ঞান পিপাসুমনৰ পৰিচয় দিব এতিয়া আহকচোন আজিৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ এক নম্বৰ প্ৰশ্নটো হৈছে কি গ্ৰুপৰ তেজৰ মানুহ পৃথিৱীত মাত্ৰ 43 আছে আপুনি কেতিয়াবা শুনা পাইছেনে ইয়াৰ উত্তৰটো হৈছে গোল্ডেন ব্লাড গ্ৰুপৰ মানুহ পৃথিৱীত মাত্ৰ 43 আছে দুই নম্বৰ প্ৰশ্নটো হৈছে কি ৰং দেখিলে মানুহৰ ব্লাড প্ৰেছাৰ কমে আপুনি জানেনে ইয়াৰ উত্তৰটো হৈছে নীলা ৰং চালে মানুহৰ ব্লাড প্ৰেছাৰ কমে আপোনাৰ যদি ব্লাড প্ৰেছাৰ হাই আছে তেন্তে নিশ্চয় নীলা ৰং চাব তিনি নম্বৰ প্ৰশ্নটো হৈছে কি বস্তু পানীত দিলে গৰম হয় প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব ইয়াৰ উত্তৰটো হৈছে শুকান চূণ পানীত দিলে গৰম হয় চাৰি নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত সকলোতকৈ বেছি যম সন্তান হয় কথাষাৰ আচৰিত কিন্তু সম্পূৰ্ণৰূপে সত্য ইয়াৰ উত্তৰটো হৈছে ব্ৰাজিলৰ দক্ষিণাঞ্চলৰ কাদিনটো গুদৈ নামৰ ঠাইত সকলোতকৈ বেছি যম সন্তান হয় পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে ভাৰতৰ ৰাষ্ট্ৰপতিৰ ভৱনৰ ওপৰেৰে কিয় উৰাজাহাজ যাব নোৱাৰে আপুনি জানেনে ইয়াৰ উত্তৰটো হৈছে ভাৰতৰ কিছুমান ঠাইত নো ফ্লাইং জোন হিচাপে ঘোষিত কৰা হৈছে তাৰে ভিতৰত এটা হৈছে ৰাষ্ট্ৰপতিৰ ভৱন ৰাষ্ট্ৰপতিজনৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰপতি ভৱনৰ ওপৰেৰে উৰাজাহাজ যোৱাটো নিষেধ কৰিছে আপোনালোকৰ বাবে এইটো প্ৰশ্ন বৰ্তমানেও জীৱিত প্ৰাচীনতম জীৱবিধৰ নাম কি উত্তৰটো কমেণ্ট কৰি জনাব প্ৰথম দহগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা পাঁচগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ প্ৰগতি খণ্ডত ঘোষণা কৰা হ'ব আজিৰ প্ৰশ্ন উত্তৰকেইটা কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক কৰিব আৰু গ্ৰুপবোৰত শ্বেয়াৰ কৰিব আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব ধন্যবাদ